প্রায় সাতটা বজাত ধুমুয়াজাক আহার ফলত আমার ৰেংগিং চাবাগিচা প্ৰাথমিক বিদ্যালয়ৰ বৃহৎ ক্ষতি হৈছে। এই বৃহৎ এগছজোপা এক বতাহৰ ধুমুহাৰ ফলত ভাঙি পৰিছে। তাৰোপৰি আমাৰ স্কুল বহাৰ আগমুহূৰ্তত ল'ৰা ছোৱালীখিনি প্ৰায় এটা দুটাকৈ ইয়াত আহিছিলে, প্ৰায় ল'ৰা ছোৱালীখিনি স্কুলৰ ভিতৰত প্ৰৱেশ কৰিছিলে আৰু কিছু ল'ৰা ছোৱালী আহি আছিলে। কিন্তু বৃহৎ শব্দ হোৱাৰ ফলত ওচৰ চুবুৰীয়া ৰাইজে গম পালে, গম পোৱাৰ ফলতে আহি পেলাই তেওঁলোকে ল'ৰা ছোৱালীখিনি ৰক্ষণাবেক্ষণ কৰিলে আৰু আমাৰ যি ক্ষতি ল'ৰা ছোৱালীখিনি প্ৰাণ নাশৰ পৰা ৰক্ষা কৰিলে। আৰু আমাৰ এতিয়া দেখিছে নহয় যে আমাৰ বিদ্যালয়ৰ গৃহ দুটি সম্পূৰ্ণৰূপে বিধ্বস্ত হৈছে। এতিয়া আমি পাঠদান কাৰ্যত সম্পূৰ্ণ ব্যাঘাত জন্মিব মামা আৰু ইয়াৰ কাৰণে ব্যৱস্থা কৰিলেহে আমি পুনৰ আমাৰ বিদ্যালয় গৃহটি নিৰ্মাণ কৰি পেলাই আমি পাঠদান কাৰ্য চলাই নিব পাৰিম বুলি আশা কৰিছোঁ। আজি প্ৰায় ৰাতিপুৱা সাতটা চাৰে সাতটা মানত ধুমুহা বতাহ আহে। আমাৰ ৰেংমেন চাহ বাগিচাৰ প্ৰাথমিক বিদ্যালয়খনত গছজোপা ঘূৰ্ণী গছ বুলি কওঁ আমি, সেই গছজোপা উঘলি পৰে। কিন্তু ল'ৰা ছোৱালী কিছুমানে সোমাই আছিলে, দৌৰা দৌৰিকৈ তেওঁলোকক বচাবলগীয়া হ'ল। স্কুলখনো বৃহৎ ক্ষতি হ'ল, ৰাইজৰো বৃহৎ ক্ষতি হৈছে, প্ৰায় ঘৰ চৰ ভাঙিছে, প্ৰায়ে গছ গছনি ভাঙি উঘালি বিৰাট নষ্ট হৈছে।